হয় আপোনালোকে আজি নিশ্চয় গম পাইছে যে উচ্চতম মাধ্যমিক চূড়ান্ত শিক্ষা আজি ফলাফল ঘোষণা কৰা হৈছে ফলাফলৰ খবৰ পাই আজি আমি উপস্থিত হৈছো উৎপল চুতিয়াৰ ঘৰত এইজনেই হৈছে উৎপল চুতিয়া যিজনে নেকি অসমৰ ভিতৰত আটাইতকৈ কম নম্বৰ পাই উত্তীৰ্ণ হ'বলৈ সক্ষম হয় হয় উৎপল চুতিয়া এতিয়া তুমি কি কৰিম বুলি ভাবিছা মই খেতি কৰিম বুলি ভাবিছো কিয় তুমি ডক্টৰ ইঞ্জিনিয়াৰ নোহোৱা নেকি কোৱা আকৌ স্পিকাৰটো দিয়া আকৌ কি কৰে সব যদি ডক্টৰ ইঞ্জিনিয়াৰ হয় খেতি কোনে কৰিব मजा आया एक वाली रसुन रसुन तू बापेला आज लगे वो वाली प्लीज कोई ना पा तो अपना कू हां आई एम द वन द वे योर सन डोंट नीड अ गन टू गेट रिस्पेक्ट अप ऑन द स्क्रीन अंडर गजब बेइज्जत हे कृष्ण भगवान आपुनी तो जाने काले हाई सेकेंडरी रिजल्ट दिबो পাস কৰাই দিব আৰু দেই যেনে তেনে হ'লেও কৃষ্ণ কৃষ্ণ এইটো আপোনাৰ বাবে দক্ষিণা ক্ষমা কৰিবা বাছা মই তোমাক পাস কৰাই দিব নোৱাৰোঁ কি কৰে এক বছৰত তুমি একদিনো কিতাপ নপঢ়িলা এতিয়া তুমি ধূপডাল জ্বলাই মোক ভক্তি কৰিলা বুলিয়েই মই তোমাক পাস কৰাই দিম জানো তুমি দুখনত ফেইল হে ভগৱান আপুনি কালি যি ক'লে সেইটোৱে হ'ল মই ফেইল হ'লোঁ দুখনত কি কৰে দুগদান নধবা দেই কৃষ্ণ ফুলটা পাই যা আই এম দ্য ওয়ান দ্য ওয়াই ইয়োর সান ডোন্ট নিড আ গান টু গেট রেসপেক্ট অফ অন দিস মজা আয়া হে কৃষ্ণ ভগবান এই পয়সাটো মই ভিডিও বনাব কানহে দি লছো কি করে মই আকো কিন্তু পিছত ঘুরাই লম আপুনি যাতে দুগদান নধয় কৃষ্ণ দিনটো ওলাই আহিবলৈ সময় পোৱা নাই তুমি আহিলা বুলিহে ওলাই আহিছিলোহে ফোন কৰিব হ'লেই নাই বাৰু অ কোৱা হেই মই পাকিস্তানলৈ আহিলো নহয় ও ভাই কেলে ইমান দুখত আছো মানজনী এইডা হল यही नहीं अभी और सुनिए माया बिनी रातिर बुकुत আমাৰ গাঁৱৰ যে ৰমেন দোকানী যে কইনেক যে মোৰ বিৰাট ভাল লাগে জানা নাই তুমি এ হে ৰহা নাই যাতা তড়প হি এসি হে না यही नहीं अभी और सुनिए হে কি হৰে দপাই না তেনে ভাইব তুমি হুনা আকো কেতিয়াবা মই ৰাতি 11টা 12টা বজাত গলেও সিগৰেট উলিয়াই দিয়ে আকৌ দোকানৰ পৰা অ দিয়ে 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 মোক দিয়ে দিয়ে ন আইঅলি মা ও ভাই ভাত খালি নাই না খোৱা মা বনাই দিয়া ভাত খা খা আপুনি লাগিছে পিয়াখনকে পাৰিব মন কৈছে কেলে ইমান গৰম কোনো জুই খুৱাই আছো ইমানকে ঘাম ওলাইছে ঘাম শুকুৱাই আছো কি কৰে মোৰ ঘাম ওলাইছেচোন মই নহ'লে শুকুৱাই লওঁ আ শুকুৱা শুকুৱা
kali kamu dom di sini. Hei, nah, kamu kele dom di sini. Tunggu dah, boleh jangan kele dom di sini. Tunggu rasa terbina jangan deh. Kamu kiri beli habis so. Sorry, dana, sorry, maafku dong, maafku dong. Mau hebu nih tanu. Mau tipe enok enok, apa nanya enok enok. Kiri. Oh, tak kiri beli habis so mu. Kiri beli habis so. Mu bukan beli habis so nih kita. Hah? Kau tak bayar hold dua sih. Tuk pas sudah, amak kopi nih kalau tuk. Kamu kele dom di sini. Kalau kopi nih tanu, kamu kele dom di sini. Mau hebu lagi boy. Kalau rasa minyak tanu dia. Kamu kiri beli habis sini. Sorry, sorry. Kiri dom lah beli habis sini. Tidak maafku itu tuk agak mana. Tapi tuh deh kok. Video tuh heko lagi suah babe. Dhanyabad. Jodi apuni mur channel tuh itu lagi subscribe korana ya, itu lagi subscribe kori lobo. Aro kakhot thoka bell icon tuh press kori lobo. Tetiya he notun notun funny video heko lor tuh agot sabo pare lobo. Aro jodi apuni mur WhatsApp group add hobo bisare, itu lagi description ot link dia sе. Apuni link ot gue mur WhatsApp group ot add hobo pare lobo. Dhanyabad.